পত্নীৰ সন্মুখতে কিশোৰীক ধৰ্ষণ স্বামীৰ। বাধাৰ পৰিৱৰ্তে জঘন্য ঘটনাৰ ভিডিঅ' ৰেকৰ্ডিং পত্নীৰ। আপেল ওআরএস খুৱাই কিশোৰীক অপকৰ্ম লম্পটৰ। মন মগজু শিয়ৰি তোলা এই পাশৱিক ঘটনা সংঘটিত হৈছে তামুলপুৰ জিলাৰ গুৰেশ্বৰৰ ভোগপুৰত। লম্পট টেম্পো চালকৰ পাশৱিকতাৰ বলি হ'ল এগৰাকী 13 বছৰীয়া অজনা কিশোৰী। অভিযুক্ত লম্পটটো মুস্তাক হুছেইন। সহায় কৰাৰ চলেৰে লম্পট মুস্তাকৰ পত্নীয়ে ঘৰলৈ মাতি নিছিল একেখন গাঁৱৰে কিশোৰীগৰাকীক। কাম শেষ হোৱাৰ পাছতে কিশোৰীগৰাকীক আপেল আৰু ওআৰএছ আগবঢ়াই জিৰণি ল'বলৈ দিছিল বিছনাত। তাৰ পাছতে সুযোগ বুজি পাশৱিকতাৰ চৰম সীমা চেৰালে লম্পটটোৱে। ঘটনা সন্দৰ্ভত ন্যায় বিচাৰি ভুক্তভোগী পৰিয়ালটোৱে গুৰেশ্বৰ আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে যদিও অভিযুক্ত মুস্তাক হুছেইনক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হোৱা নাই আৰক্ষী। তামুলপুৰৰ পৰা নয়নজ্যোতি দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। পত্নীৰ সন্মুখতে কিশোৰীক ধৰ্ষণ স্বামীৰ। বাধাৰ পৰিৱৰ্তে জঘন্য ঘটনাৰ ভিডিঅ' ৰেকৰ্ডিং পত্নীৰ। আপেল ওআরএস খুৱাই কিশোৰীক অপকৰ্ম লম্পটৰ। মন মগজু শিয়ৰি তোলা এই পাশৱিক ঘটনা সংঘটিত হৈছে তামুলপুৰ জিলাৰ গুৰেশ্বৰৰ ভোগপুৰত। লম্পট টেম্পো চালকৰ পাশৱিকতাৰ বলি হ'ল এগৰাকী 13 বছৰীয়া অজনা কিশোৰী। অভিযুক্ত লম্পটটো মুস্তাক হুছেইন। সহায় কৰাৰ চলেৰে লম্পট মুস্তাকৰ পত্নীয়ে ঘৰলৈ মাতি নিছিল একেখন গাঁৱৰে কিশোৰীগৰাকীক। কাম শেষ হোৱাৰ পাছতে কিশোৰীগৰাকীক আপেল আৰু ওআৰএছ আগবঢ়াই জিৰণি ল'বলৈ দিছিল বিছনাত। তাৰ পাছতে সুযোগ বুজি পাশৱিকতাৰ চৰম সীমা চেৰালে লম্পটটোৱে। ঘটনা সন্দৰ্ভত ন্যায় বিচাৰি ভুক্তভোগী পৰিয়ালটোৱে গুৰেশ্বৰ আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে যদিও অভিযুক্ত মুস্তাক হুছেইনক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হোৱা নাই আৰক্ষী। তামুলপুৰৰ পৰা নয়নজ্যোতি দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।